হয় নিশ্চয় সকলোকে শারদীয় শুভেচ্ছা জানাই আজি মই উপস্থিত আছো ভাৰতৰ অন্যতম এখন শক্তিবিধ নীলাচলৰ বুকুত অৱস্থিত মা কামাখ্যা দেৱালয় আৰু আজি নৱৰাত্ৰি যিহেতু প্ৰথমটো দিন নীলাচলৰ বুকু অৰ্থাৎ মা কামাখ্যা দেৱালয় লাখ লাখ ভক্তগণেৰে ভৰি পৰিছে আমি ভিডিঅ' জাৰ্নেলিষ্টক সেই দৃশ্য দেখাবলৈ অনুৰোধ জনাম চৌদিশে যিহেতু মা দুৰ্গা কাদৰিবলৈ সাজু হৈছে সকলো আৰু ইয়াৰ ব্যতিক্ৰম নহয় মা কামাখ্যা দেৱালয় আমি সেই দৃশ্য সুন্দৰভাৱে দেখাম যে মা কামাখ্যা মন্দিৰটো কেনেধৰণে জাকত জিলিকাকে ফুলেৰে ফুল তথা ভিন্ন সজাই তুলিছে ফুল তথা কল কলপাত বেলপাতেৰে সজাই তুলিছে মা কামাখ্যা দেৱালয় আমি সেই দৃশ্য পোনপটীয়াভাৱে News18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক দেখাইছোঁ আৰু ভিডিঅ'জনে সেই দৃশ্য দেখাইছে যে লাখ লাখ ভক্ত অগণন ভক্ত আহি ঘূৰি পৰিছে মা কামাখ্যা দেৱালয় অকল অসম বুলি নহয় ভাৰত বুলি নহয় বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা সেই ভক্তসকল আহি বিভিন্ন প্ৰান্তৰ পৰা এই বাবাসকল ঋষিমুনিসকল আহি ঘূৰি পৰিছে মা কামাখ্যা দেৱালয়ত আৰু যিহেতু প্ৰতিকূল বতৰকো নেওচি মা কামাখ্যা দেৱালয়ত এতিয়া ভক্তগণে ভিৰ কৰা পৰিলক্ষিত কৰিছে আৰু মা কামাখ্যা ধামত যিহেতু 15 দিনীয়াকৈ পূজাৰ আয়োজন কৰা হৈছে যি দুৰ্গা পূজা সেয়া দুৰ্গা পূজা 15 দিনীয়াকৈ আয়োজন কৰা হৈছে আৰু যিহেতু ইতিমধ্যে 25 ছেপ্টেম্বৰত কৃষ্ণ নৱমী আৰু অকালবোধন পূজাৰ যোগেদি এই 15 দিনীয়া যি পূজাৰ সময়ছোৱা সেয়া আৰম্ভ হৈছে লগতে ভক্তগণ আমি ইতিমধ্যে আপোনালোকক দেখাইছোঁ যে ভক্তগণৰ লগতে বিভিন্ন প্ৰান্তৰ বাবা ঋষি মুনিসকল আহি ইয়াত জপ তপ সাধনা কৰিবলৈ ইয়াত আহি ভিৰ কৰা আমি ইতিমধ্যে পৰিলক্ষিত কৰিছোঁ আৰু সেই দৃশ্য ইতিমধ্যে দেখাবলৈ অনুৰোধ জনাইছোঁ যে লাখ লাখ ভক্তৰ লাইনৰ ভিৰ লাগিছে মা কামাখ্যা দেৱালয় আমি ভিডিঅ' জানি দিছে পোনপটীয়াভাৱে পোনপটীয়াভাৱে সেই দৃশ্য আপোনালোকক দেখাইছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা অসম ভাৰত লগতে বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ ৰাইজ আহি উপস্থিত হৈছে মা কামাখ্যা দেৱালয় আৰু মানা হয় যে মা কামাখ্যা দেৱালয় শক্তিপীঠ বুলি মানা হয় আৰু এই মা কামাখ্যা দেৱালয় অৰ্থাৎ শক্তিপীঠত যোনে যি মনৰ প্ৰাৰ্থনা কৰে সেই প্ৰাৰ্থনা ইতিমধ্যে আমি জনাইছোঁ যে এক লোকবিশ্বাস আছে সেই প্ৰাৰ্থনা ইতিমধ্যে মা কামাখ্যা দেৱালয়ত আহি সেই প্ৰাৰ্থনা কৰিলে সেই প্ৰাৰ্থনা সফল হয় বুলি এক লোকবিশ্বাস আছে ভিডিঅ' জানিছোঁ পুনৰবাৰ সেই দৃশ্য দেখাবলৈ আমি অনুৰোধ জনাইছোঁ যে কেনেধৰণে মন্দিৰটো ইতিমধ্যে সজাই পৰাই ৰাখিছে যিহেতু নৱৰাত্ৰিৰ প্ৰথমটো দিন আৰু যিহেতু নৱৰাত্ৰিৰ প্ৰথমটো দিন হিচাপে কুমাৰী পূজা মা কামাখ্যা দেৱালয়ত অনুষ্ঠিত হৈছে আমি সেই দৃশ্য ভিজুৱেলৰ জৰিয়তে আপোনালোকক দেখুৱাইছোঁ বা দেখুৱাম যে কুমাৰী পূজা যি ইতিমধ্যে আমি জানিবলৈ পাৰিছোঁ যে ইতিমধ্যে আমি গম পাইছোঁ যে কুমাৰী পূজাত আজি যিহেতু কুমাৰী পূজাৰ প্ৰথমটো দিন হিচাপে কুমাৰী পূজাত এজনী ছোৱালী কুমাৰী সজাই মা কামাখ্যাৰ ওচৰতে তাইক পূজা কৰাব আৰু তেনেকৈ দ্বিতীয়টো দিনত দুজনী তৃতীয়টো দিনত তিনিজনী সেনেকৈ যিহেতু আজি নৱৰাত্ৰিৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনৰ পৰা নৱৰাত্ৰিৰ অন্তিমটো দিনলৈ যি কুমাৰী পূজা গোটেই কুমাৰী পূজাখনত গোটেই মিলি 45জনী ছোৱালী ইতিমধ্যে কুমাৰী সজাই মা কামাখ্যাৰ ওচৰত যি প্ৰাৰ্থনা কৰাব আমি সেই দৃশ্য আপোনালোকক দেখাইছোঁ ভিজুৱেলছৰ জৰিয়তে আৰু আমি ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাইছোঁ তেখেতে মা কামাখ্যা মন্দিৰৰ সমগ্ৰ দৃশ্য আপোনালোকক দেখাব ইতিমধ্যে প্ৰতিকূল বতৰ আমি আপোনালোকক জনাইছোঁ যে বৰষুণৰ বতৰকো নেওচি মা কামাখ্যা দেৱালয় ইতিমধ্যে ভৰি পৰিছে লাখ লাখ ভক্তৰ ভিৰ অকল অসম বুলি নহয় বিশ্বৰ ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে বাবাসকল ঋষিমুনিসকল আহি ইতিমধ্যে উপস্থিত হৈছে মা কামাখ্যা দেৱালয়ত আমি সেই দৃশ্য দেখাব আৰু ইতিমধ্যে কুমাৰী পূজাৰ এক বিৰল দৃশ্য আপোনালোকক দেখাব ভিডিঅ' জনাইছে আপোনালোকক দেখাইছোঁ মা কামাখ্যা ধামৰ পৰা যিহেতু মা কামাখ্যা ধামক এক ভাৰতৰ এক অন্যতম শক্তিবিধ হিচাপে মানা হয় আৰু জনাজাত যে মা কামাখ্যা ধামত যি মনৰ কামনা কৰা হয় সেই মনৰ কামনা পূৰ্ণ হয় মা কামাখ্যা ধামত আহিলে যি এক ভগৱানৰ লগত সম্পূৰ্ণকৈ ডাইৰেক্টলি এক বাৰ্তালাপ কৰিব পৰা যায় এনেধৰণৰ লোকবিশ্বাস আছে আৰু আমি আপোনালোকক দেখাইছোঁ ভিডিঅ' জাৰ্নেলিষ্টে দেখাব সেই চাকি জ্বলোৱাৰ বিৰল দৃশ্য মানুহবিলাকে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ